নেত্ৰ দিপৰ আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিব বিচাৰিছো হিজাব বিতৰ্কক লৈ পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কৰ্ণাটকত আৰু এই মুহূৰ্তত কৰ্ণাটকত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে ছাত্ৰ-ছাত্ৰীৰ ফালৰ পৰা একাংশ ছাত্ৰ-ছাত্ৰীয়ে হিজাব পিন্ধি আৰু আন একাংশই হাতত গেৰুৱা বস্ত্ৰ লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে একাংশই জয় শ্ৰীৰাম ধ্বনি দিছে আৰু পৰিস্থিতি এই মুহূৰ্তত উত্তপ্ত হৈ পৰিছে আৰু উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে অবিকেক টাইমটো দৰ্শকসকলৰ বাবে লৈ ৰাখিছো এই মুহূৰ্তত আবিক ট্ৰেকিং হিজাব বিতৰ্কক লৈ উত্তাল প্ৰতিবাদ কৰ্ণাটকত কৰ্ণাটকত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে হিজাব বিতৰ্কক লৈ এফালে হিজাব আৰু আনফালে গেৰুৱা বস্ত্ৰ লৈ সাব্যস্ত কৰা হৈছে প্ৰতিবাদ এক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে কৰ্ণাটকত দুটাকৈ পক্ষই সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ কৰ্ণাটকৰ উদ্যোপীৰ মহাত্মা গান্ধী মেমৰিয়েল কলেজৰ সন্মুখতে জয় শ্ৰীৰাম ধ্বনি দি প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশ ছাত্ৰ-ছাত্ৰীয়ে আজি হিজাব নিষিদ্ধক লৈ গুৰুত্বপূৰ্ণ শুনানি কৰ্ণাটক উচ্চ ন্যায়ালয় ইতিমধ্যে হিজাব বিতৰ্কক লৈ গুৰুত্বপূৰ্ণ শুনানি হ'ব কৰ্ণাটক উচ্চ ন্যায়ালয় আৰু এই শুনানিৰ প্ৰাক্ষণতেই সাব্যস্ত কৰা হৈছে প্ৰতিবাদ এক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে এক্সক্লুচিভ বিশ্বাসকৰ্মী দেখুৱাইছে এই মুহূৰ্তত বিগ ব্ৰেকিং এই মুহূৰ্তত হিজাব বিতৰ্কক লৈ উত্তাল হৈ পৰিছে কৰ্ণাটক মহাত্মা গান্ধী মেমৰিয়েল কলেজৰ সন্মুখত এইদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে একাংশই হিজাব পিন্ধি আৰু আন একাংশই হাতত গেৰুৱা বস্ত্ৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে সাব্যস্ত কৰিছে আমি নিশ্চয় কৰা কৈছোঁ আমি প্ৰথমৰ পৰা নিশ্চয় অসমে এটা এটাকৈ দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত প্ৰথমটো দৃশ্য আমি দেখুৱাইছোঁ এফালে হিজাব আৰু আনফালে হাতত গেৰুৱা বস্ত্ৰ লৈ সাব্যস্ত কৰা হৈছে প্ৰতিবাদ জয় শ্ৰীৰাম ধ্বনি দি আৰু জয় শ্ৰীৰাম ধ্বনি দি প্ৰতিবাদ সাব্যস্ত কৰাৰ খবৰ ৰাখি পৰিছে একাংশ ছাত্ৰ ছাত্ৰীয়ে ছাত্ৰ ছাত্ৰীৰ দুটাকৈ পক্ষই সাব্যস্ত কৰিছে প্ৰতিবাদ উই ওৱান জাষ্টিচ এই শ্লোগান দিয়া পৰিলক্ষিত হৈছে ইতিমধ্যে হিজাবক লৈ দীৰ্ঘদিন ধৰি বিতৰ্কৰ সৃষ্টি হৈছিল ৰাজপথত আমি কৰিছোঁ ছাত্ৰ ছাত্ৰী প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু তাৰ পিছতে কৰ্ণাটক চৰকাৰৰ ফালৰ পৰা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে বিদ্যালয়ত একেধৰণৰ সাজপাৰ বা আইন শৃংখলাত ব্যাঘাত জন্মাব পৰা সাজপাৰ পৰিধান কৰিব নোৱাৰিব এই নিৰ্দেশনা দিয়া হৈছিল আৰু তাৰ পিছতে এই মুহূৰ্তত আমি নিশ্চয় কৰি কোৱা হৈছে আজিৰ দিনটোত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আজি ন্যায়ালয়ত এই হিজাবক লৈ শুনানি হ'ব শুনানিৰ প্ৰাক্ষণতেই এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আমি নিশ্চয় কৰি কোৱা হৈছোঁ ইতিমধ্যে হিজাবক লৈ দীৰ্ঘদিনৰ পৰা প্ৰতিবাদ চলি আছিল কৰ্ণাটকত আৰু তাৰ পিছতে একাংশই প্ৰতিবাদ সাব্যস্ত কৰিছে পুনৰ আজিৰ দিনটোত আৰু ইতিমধ্যে হিজাবক লৈ কেইবাটাও নিৰ্দেশনা আহিছে কৰ্ণাটক চৰকাৰৰ ফালৰ পৰা যে সাজপাৰৰ ক্ষেত্ৰত কৰ্ণাটক চৰকাৰৰ ফালৰ পৰা গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়া হৈছে বিদ্যালয়ত কি ইউনিফৰ্ম পিন্ধিব সেয়া সম্পূৰ্ণৰূপে সাধুলোকৰ ওপৰত নিৰ্ভৰ কৰিব আইন শৃংখলাত ব্যাঘাত জন্মাব পৰা সাজপাৰ বা ইউনিফৰ্ম বিদ্যালয়ত পৰিধান কৰিব নোৱাৰিব বুলি কৰ্ণাটকৰ শিক্ষা বিভাগৰ ফালৰ পৰা গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়া হৈছে আৰু তাৰপিছত পুনৰ আজিৰ দিনটোত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে দুটাকৈ পক্ষ সাব্যস্ত কৰিছে প্ৰতিবাদ আমি পুনৰ এটা এনেকৈ বিশ্বাস আগবঢ়াইছোঁ